কবিতাৰ শিৰোনাম দীঘলী পুখুৰী তোৰ বুকুখন কিমান গভীৰ। ইতিহাসৰ আচল ধৰি অতীত প্ৰাগজ্যোতিষৰ সুগন্ধ বিলাই তই একেথৰে ৰৈ আছ গঙা চিলনীৰ পাখিত ৰং সানিবলৈ। কেতিয়াবা সেইজন কবিক সুধিছনে, কবিতাৰে সানিব পাৰিনে ফাগুনৰ আবিৰ? দীঘলী পুখুৰী তোৰ বুকুখন কিমান গভীৰ। সংকটৰ মাজতো তোক হহুৱাবলৈ চাৰিওফালে থিয় হৈ আছে পাৰিজাত ফুলবোৰ। পাৰে পাৰে পূৰ্ণ হৈ থাকে একো একোটা প্ৰেমৰ জংচন। মাথো ৰঙা গোলাপৰ অচিন্ত সুবাসত জোন গলা ৰাতিবোৰ আৰু কিমান কৰিবি নিবিৰ। দীঘলী পুখুৰী তোৰ বুকুখন কিমান গভীৰ। সৌ সিদিনা ৰঙা হৈ পৰিল সন্দিকৈ কলেজৰ নষ্টালজিয়া ভেম। দুটি মৌপিয়াৰ সৈতে খোজ দিছিলো তোৰ শীতল উপপথত। জিলিকি উঠিছিল মহানগৰীয়া প্ৰেম। তোৰ জলৰাশিত অভিমানবোৰে হাৰমনিয়াম বজাইছিল। অনামিকালৈ অপেক্ষা সিদিনাতেই আছিল অধীৰ। দীঘলী পুখুৰী তোৰ বুকুখন কিমান গভীৰ।